আমি এটা অসমত পৰিকল্পনা লৈছিলোঁ যে মঠাউৰিবিলাক যদি আমি পকা কৰিব পাৰোঁ, গাড়ী মটৰ ওপৰেদি গৈ থাকিলে মঠাউৰিবিলাকো কম্পেক্ট হ'ব আৰু সঘনাই মঠাউৰি ওপৰেদি অহা যোৱা কৰিলে মঠাউৰি দুৰ্বল হ'লে মানুহৰ চকুত পৰিব। পৰীক্ষামূলকভাৱে আমি অসমত প্ৰায় ক'ব গ'লে 1000 কিলোমিটাৰ মঠাউৰি এতিয়ালৈকে পকা কৰাৰ কাম হাতত লৈছিলোঁ। কাৰেঙৰ পৰা একেবাৰে মাজুলীলৈকে অকণমান মাজত 4-5 কিলোমিটাৰ বাদ দি ৰাস্তাটো এতিয়া সুন্দৰভাৱে যাব পৰা হৈছে। মই কেতিয়াও আগত মঠাউৰিৰ ওপৰেদি যোৱাও নাই আৰু মঠাউৰিৰ কাষত পানীৰ লগত থকা ৰাইজক কেতিয়াও ইমান ওচৰৰ পৰা, কেতিয়াবা ৰিলিফ কেম্পত আহিছোঁ কথা পাতিছোঁ, কিন্তু তেওঁলোকৰ জীৱন বা তেওঁলোকৰ জীৱন ধাৰণৰ পদ্ধতি সন্মুখৰ পৰা দেখাও নাই। সেইকাৰণে আজি আমি এটা পৰিকল্পনা লৈছিলোঁ, যিহেতু মাজুলীত যাবই লাগিব, গতিকে আমি একেলগে প্ৰদান বৰুৱা, ভুৱন গাম, ভুৱন পেগু, আমি সকলো নৱদলে আমি সিদ্ধান্ত ল'লোঁ যে আমি একেলগে মটৰচাইকেল দি অলপ যাম, অলপ গাড়ী দি যাম, অলপ ৰাইজৰ লগত কথা পাতি খোলা জীপত যাম, এনেকৈ মঠাউৰি দি আমি মাজুলীলৈকে। একচুৱেলি লোকসভা নিৰ্বাচনৰ আগত পৰি গ'ল, কিন্তু এই কথাটো আজি ছমাহমানৰ পৰাই আমি পাতি আছিলোঁ। কিন্তু আৰু ইয়াত আৰু মই বহুত ইলেকশ্যনৰ কথা কোৱা নাই, কাৰণ ৰাইজখিনি আমাৰ লগত এনেই আছেই, গতিকে ইয়াতে ক'ব গ'লে 100% ৰাইজে আমাৰ লগত আছে। গতিকে বহুত আৰু তথাপিতো লোকসভা ইলেকশ্যনৰ আগত হৈছে যদিও মোৰ দায়িত্ব এটা কমিব অলপ, ইলেকশ্যন কেম্পেইনৰ সময়ত নাহিলেও হ'ব। কাৰেং চাপৰিত প্ৰথম ভুৱন পেগু ডাঙৰীয়া আৰু প্ৰদান বৰুৱাই মোক এৰাতি থাকিব ইয়াত মাতি আনিছিলে। তাৰপিছত লাহে লাহে ইয়াতে ফ্লাডৰ বা ইৰোচনৰ ওপৰত কাম হ'ল। এতিয়া প্ৰায় 1,00,000 বিঘা ওচৰা ওচৰি মাটি উদ্ধাৰ হৈছে, পৰ্যটনৰো কেন্দ্ৰ গঢ়ি উঠিব আৰু আমি এখন ফৰেষ্ট ইয়াতে কৰিব পাৰোঁ নেকি তাৰ বিষয়ে আলাপ আলোচনা কৰি আছোঁ, আৰু বাকী টুৰিজিম ফেচিলিটি আৰু গাঁৱৰ মানুহেও খেতি বাতি কৰাৰ বাবে সুবিধা। গতিকে মই ভাবোঁ যে কাৰেং অহা 5-6 বছৰৰ ভিতৰত অসমৰ এখন ডাঙৰ পৰ্যটন ক্ষেত্ৰ হৈ উঠিব। মিচিং ইউথ ফেষ্টিভেলো অহা বছৰ আৰু ডাঙৰ কৰি হ'ব। মই ভাবোঁ যে ই বহুত এটা ডাঙৰ পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰ হ'ব। মঠাউৰিবিলাক ভাল কৰি যদি টকা ইনভেষ্ট কৰা যায় তেতিয়াহ'লে বহুতখিনি প্ৰতিৰোধ কৰিব পৰা যায়। আমি মঠাউৰিত একেবাৰে ইনভেষ্ট কৰা নাছিলোঁ, এতিয়া ফ্লাড কণ্ট্ৰলৰ বাজেট আমি প্ৰায় PWDৰ বাজেটৰ দৰে কৰিছোঁ। প্ৰত্যেক বছৰে 1,000 কোটি টকা আমি ফ্লাড কণ্ট্ৰলত খৰচ কৰিছোঁ। 5-6 বছৰ যদি আমি নিৰৱিচ্ছিন্নভাৱে কৰি যাব পাৰোঁ, মই ভাবোঁ মঠাউৰিবিলাক শক্তিশালী হ'ব আৰু মানুহে বহুত দুখ দুৰ্দশাৰ পৰা বাচিব। আজিও ইয়াত আমি ভাল প্ৰকল্প এটা আৰু এটা আৰম্ভ কৰিম। যোৱাকালি মই চিচিৰ বৰগাঁৱতো কেইবাটাও প্ৰকল্পৰ কথা কৈছোঁ। গতিকে মঠাউৰিবিলাক যথেষ্ট শক্তিশালী অসম চৰকাৰে কৰি আছে আৰু কৰি গৈ থাকিব। দেখা পাইছোঁ ভূপেন বৰাই কৈছে যে আগৰটো নিৰ্বাচনত ধুমুহা আহিব, কিবা ধুমুহা অহাৰ সম্ভাৱনা আছে? চাওক, বেয়া কথা চিন্তা কৰি থাকিব নালাগে। ধুমুহাটো কি? ধুমুহা আহিলেতো মানুহৰ ক্ষতি হয়, ধুমুহা আহিলে মানুহৰ টিন পাত ঘৰৰ পৰা নোহোৱা হয়, ঘৰ বাৰী বেয়া হয়, গতিকে মনটো পবিত্ৰ হ'ব লাগে। ধুমুহা আহিব, জুই জ্বলিব, এই ধৰণৰ কথাবিলাক আমি ৰাজনীতি কৰা মানুহবিলাকে পাতি থাকিব নালাগে। মৃদু বতাহ আহিলেও পৰিৱৰ্তন হয়, গতিকে আমিতো বতাহেদিয়েই পৰিৱৰ্তন কৰি দিম, আমাক ধুমুহা নালাগে। সৰু সৰু মৃদু বতাহেদি ইয়াত মঠাউৰি, তাত দলং, তাত ৰাস্তা, সৰু সৰু মৃদু বতাহেদিয়ে আমি অসমৰ উন্নতি কৰিম। এইমাত্ৰ মিচিং সাহিত্য সভাই লগ কৰিলে যে ফাউণ্ডেশ্যন কৰ্চলৈকে আমি মিচিং ৰাখিছোঁ, ধন্যবাদ জনালে। সৰু সৰু সিদ্ধান্ত, সৰু সৰু মৃদু বতাহ, কিন্তু অসমখনক আজি সকলো মানুহকে মনবিলাক ধুনীয়া কৰি ৰাখিছে। ধুমুহাইটো মানুহৰ মনবিলাক বেয়া কৰে, গতিকে কংগ্ৰেছে ধুমুহা বিচাৰে, জুই বিচাৰে, আৰু আমি মানুহৰ মনবিলাক ভাল থকা সৰু সৰু মৃদু ধুনীয়া বতাহ য'ত বহি ভাল লাগে। এতিয়া কাৰেঙত কিমান ধুনীয়া মৃদু বতাহ আহি আছে, আমাক তেনেকুৱা বতাহে লাগে।